আমাক জীয়াই থাকিবলৈ দিয়ক। আমাৰ তেজ শোষণ কৰা বন্ধ কৰক। জিভিকে গোবেক। সাত দিন ধৰি অব্যাহত আছে 108-102 জৰুৰীকালীন সেৱাৰ কৰ্মচাৰীৰ ন্যায্য প্ৰাপ্তিৰ দাবীত প্ৰতিবাদ। এয়া মঙলবাৰে বৰষুণকো নেওচি 108-102 জৰুৰীকালীন সেৱাৰ কৰ্মীৰ অৰ্ধ উলংগ প্ৰতিবাদ। ছদিন অতিক্ৰমী সাত দিনত ভৰি দিয়া এইসকল কৰ্মচাৰীৰ প্ৰতিবাদী কণ্ঠ এই পৰ্যন্ত কেৰেপ কৰা নাই স্বাস্থ্য বিভাগে, গুৰুত্ব দিয়া নাই জিভিকে EMRI কৰ্তৃপক্ষয়ো, যাক লৈ ক্ষুব্ধ প্ৰতিবাদকাৰী কৰ্মচাৰী। প্ৰতিবাদী এইসকল কৰ্মচাৰীৰ স্পষ্ট কথা, যেতিয়ালৈকে দাবী পূৰণ নহয় অব্যাহত থাকিব প্ৰতিবাদ। ইয়াৰ পিছত আমাৰ ঘৰৰ ল'ৰা ছোৱালী, মা দেউতা য'ত যি আছে চব আহি আমি ইয়াতকৈ ভয়াৱহ আন্দোলন কৰিম। আৰু প্ৰতিবাদী কৰ্মচাৰীৰ ক্ষোভ স্বাস্থ্যমন্ত্ৰীৰ ওপৰত। মাননীয় স্বাস্থ্যমন্ত্ৰীয়ে তেতিয়া কৈছিল, ঘোষণা কৰিছিলে যে এখন গাড়ীত তিনিজনকৈ মানে ছজন ষ্টাফ থাকিব আৰু 24/7 চলিব বুলি কৈছিলে, কিন্তু প্ৰকৃতাৰ্থত 24/7 কাগজে কলমহে চলি আছে। আজিৰ দিনত মাত্ৰ দুটা শ্বিফ্ট মানে 24 ঘণ্টা চলে, তাৰপিছত ডাউন থাকে। 24/6 মানে 6 চলি আছে, 7 চলি থকা নাই। আজি সাত দিন ধৰি মানুহখিনি ইমান কষ্ট কৰি আছে, কিন্তু চৰকাৰ আমাৰ লগত আজিলৈকে আলোচনা কৰিব অহা নাই। নোখোৱা নোবোৱাকৈ বৰষুণত তিতি তেওঁলোকে, আমি ইয়াত প্ৰতিবাদ কৰি আছোঁ, কিন্তু এতিয়ালৈকে কোনো সুযোগ আমাক কোনো চাবলৈ চৰকাৰৰ ফালৰ পৰা এতিয়ালৈকে অহা নাই। খুব জিভিকে EMRIৰ ওপৰত একমাত্ৰ কমিছনৰ অংকত অন্ধকাৰ ভৱিষ্যতৰ দিশে ঠেলি দিয়া হৈছে 300+ কৰ্মচাৰীৰ জীৱনক। চাকৰিৰ নিয়মীয়াকৰণ তথা দৈনিক কৰ্তব্যৰ সময় 12 ঘণ্টাৰ পৰিৱৰ্তে 8 ঘণ্টালৈ হ্ৰাস কৰাৰ দাবী এইসকল প্ৰতিবাদকাৰীয়ে 7 দিনে অব্যাহত ৰাখিছে প্ৰতিবাদ। প্ৰতিবাদকাৰীৰ স্পষ্ট কথা অসম এৰক জিভিকে EMRIয়ে। খাৱন খোৱন সকলো বাদ দি ঘৰ এৰি প্ৰতিবাদ সাব্যস্ত কৰি থকা এইসকল কৰ্মচাৰীৰ দাবীৰ প্ৰতি সঁহাৰি জনাবনে স্বাস্থ্য বিভাগে? কেমেৰাত অঞ্জনৰ সৈতে ৰাজু বৰুৱা, News 18, অসম, নৰ্থ ইষ্ট।